গুড মৰ্নিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। মই আজি ঘৰতে বনাব লৈছে ভেন্দি চব্জি। বলকচোন দেখাইছোঁ আপোনালোকক মই কেনেদৰে ভেন্দি চব্জি বনাওঁ। এনেদৰে আপোনালোকক কেতিয়াবা বনাই পিনি খাই চাবচোন, খাবলৈ বহুত সোৱাদ হয়। মই লৈছোঁ ভেন্দি অকণমান, লগতে লৈছোঁ বিলাহী দুটা। এইখিনি মই পানীতে ধুই মেলি এতিয়া মই ধুনীয়াকৈ কাটি ল'ম। আৰু এয়া মোৰ ভেন্দিখিনি কটা মেলি হৈ গ'ল। এতিয়া মই প্লেট এখনতে নহৰু আদা গুচাই মেলি থৈ দিছিলোঁ, এইখিনি এটা খুন্দি আনিমগৈ। মই পিঁয়াজ দুটা ভাগে কাটিছোঁ আৰু বিলাহীখিনি কাটি লৈছিলোঁ। এতিয়া কেৰাহীখন পাতি মেলি কেৰাহীখন গৰম হোৱাৰ পাছত তেলখিনি ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই লৈছোঁ জিৰা এচামুচ। এতিয়া মই খুন্দনাত খুন্দি থোৱা নহৰু আৰু আদাখিনি ইয়াতে দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছত মই কাটি থোৱা পিঁয়াজখিনি দি লৈছোঁ। এইখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। এতিয়া মই কাটি থোৱা বিলাহীখিনি ইয়াতে ঢালি লৈছোঁ। বিলাহীখিনি এতিয়া মই অকণমান দেৰি ভাজি ল'ম। এইখিনি অকণমান দেৰি ভজাৰ পাছত মই কাটি থোৱা ভেন্দিখিনি ইয়াতে দি লৈছোঁ। এতিয়া মই হাতাখন দি লৰাই দিম। এতিয়া মই ডাঙৰ ডাঙৰকৈ কাটি থোৱা পিঁয়াজখিনি ইয়াতে দি লৈছোঁ। এতিয়া মই সোৱাদ অনুযায়ী নিমখ অকণমান দি লৈছোঁ, লগতে হালধি অকণমানো দি ল'ম। হালধি আৰু নিমখ অকণ দিয়াৰ পাছত মই ইয়াতে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান আৰু লগতে ধনিয়া পাউডাৰ অকণমান দি লৈছোঁ। এতিয়া মই এইখিনি ঢাকনখন লগাই পিনি গেছটো কম কৰি কিনি অকণমান দেৰি সিজিবলৈ দিম। অকণমান দেৰি পিছত ঢাকনখন খোলাৰ পাছত চাওকচোন মোৰ এই ভেন্দি চব্জিকণ হৈ গৈছে। এতিয়া মই প্লেট এখনতে উলিয়াই লৈছোঁ। এই ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।